হেল্ল' ফ্ৰেণ্ডছ ৰান্ধনীশাল চেনেলটোলৈ আপোনালোকক আদৰণি জনাইছোঁ আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ মিহলি পাচলিৰ লগত চয়াবিনৰ চব্জি আৰু এইটো কুকাৰত বনাইছোঁ যদি ভাল পায় প্লিজ লাইক আৰু শ্বেয়াৰ কৰিব ইয়াৰ কাৰণে দেখুৱাই লৈছোঁ কি কি বস্তুৰ প্ৰয়োজন হ'ব মূলা লৈছোঁ এটা আৰু এইটো ডাঙৰ ডাঙৰ টুকুৰাত কাটি লৈছোঁ লগতে গাজৰ এটা গাজৰখিনিও একে জোখতে কাটি ল'ম আলু লৈছোঁ দুটা আৰু কেপচিকাম এটা লৈছোঁ পাচলি নিজৰ পচন্দ অনুসৰি ল'ব পাৰে আপোনালোকে আৰু এইখিনি ধুই ল'ম কাটাৰ আগতেও গোটেইখিনি ধুই লৈছিলোঁ আৰু বিলাহী দুটা লৈ লৈছোঁ লগতে চয়াবিনখিনি তিয়াই ৰাখিছিলোঁ তিনিমুঠিমান এইখিনি এতিয়া ধুই ল'ম কুকাৰ এটাত মিঠাতেল লৈ লৈছোঁ তেল অলপ বেছিকৈ লৈছোঁ কাৰণ চয়াবিনখিনিও ভাজিব লাগিব এতিয়া ইয়াতে শুকান জলকীয়া তেজপাত দেখিলা আৰু গোটা জিৰা আধা চামুচ লৈছোঁ পিঁয়াজ লৈছোঁ এটা ডাঙৰ চাইজৰ লগতে কেঁচা জলকীয়া আদা নহৰু গোটা এচামুচ এইখিনি ভাজি ল'ম ৰঙচুৱা হোৱালৈকে এইখিনি ভজা হৈ গ'ল এতিয়া ইয়াতে কাটি ৰখা পাচলিখিনি দি দিছোঁ মিহলি কৰি ল'ম সোৱাদ অনুসৰি নিমখ ল'ম আৰু এইখিনি পাঁচ মিনিটমানৰ কাৰণে মিডিয়াম ফ্লেমত ভাজি ল'ম মাজে মাজে ঢাকনিখন গুচাই লৰাই থাকিব এইখিনি ভজা হৈ গ'ল এতিয়া ইয়াতে জোখমতে হালধিৰ গুড়ি দিম লগতে জিৰা গুড়ি আধা চামুচ সৰু চামুচেৰে ধনিয়াৰ গুড়ি আধা চামুচমান ৰঙা জলকীয়াৰ গুড়ি আধা চামুচতকৈ অকণমান কম গৰম মছলাও লৈছোঁ আধা চামুচ পুনৰ মিহলি কৰি ল'ম আৰু এতিয়া চয়াবিনখিনি দি দিছোঁ চয়াবিনখিনি বেলেগকৈ ভাজি লোৱা নাই পাচলিখিনিৰ লগতে অলপ সময় ভাজি ল'ম কেঁচা ভাপটো যোৱালৈকে মাজে মাজে লৰাই থাকিব এইখিনি ভজা হৈ গ'ল দেখিছে শুকান হৈ পৰিছে আৰু মছলাখিনিও লাগি ধৰিছে প্ৰয়োজন অনুসৰি পানী লৈ ল'ব পানীখিনি নিজৰ মতে ল'ব মই অকণমান বেছিকৈ লৈছোঁ আৰু ইয়াতে গৰম মছলাৰ বটাৰ লৈছোঁ অকণমান এইখিনিও মিহলি কৰি ল'ম আৰু ঢাকনিখন বন্ধ কৰি তিনিৰ পৰা চাৰিটা চিটিত সিজিবৰ কাৰণে ৰাখি দিম গেছৰ ফ্লেমটো মিডিয়ামত ৰাখিছোঁ চাৰিটা চিটি অহাৰ পিছত গেছৰ ফ্লেমটো অফ কৰি লৈছোঁ আৰু এইটো সম্পূৰ্ণ ঠাণ্ডা হ'বৰ কাৰণে ৰাখি দিম ঠাণ্ডা হোৱাৰ পিছত ঢাকনিখন গুচাই ল'ম আপোনালোকে এইটো এনেকৈয়ো খাব পাৰে মই গেছটো জ্বলাই পুনৰ দুই এপিচমান আলু ভাঙি লৈছোঁ যাতে আঞ্জাখিনি অলপ গোটা হয় উতলি উঠাৰ পিছত গেছৰ ফ্লেমটো বন্ধ কৰি ল'ম এয়া বাতিত উলিয়াই লৈছোঁ দেখুৱাইছোঁ আপোনালোককো কেনেকুৱা হৈছে আৰু এইটো খাবলৈও খুবেই টেষ্টি হয় ৰুটি পুৰি ভাত যিকোনো লগতে খাব পাৰে এবাৰ বনাই চাই জনাবচোন কেনেকুৱা পায় ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ